নমস্কাৰ এই মুহূৰ্তত আন এটা খবৰলৈ আহিছো। বিটিচিৰ নিৰ্বাচন অনুষ্ঠিত কৰাৰ দাবীৰে কোকৰাঝাৰত বিপিএফৰ উদ্যোগত বাহিৰ কৰা হ'ল এক বৃহৎ সমদল আৰু সমদলত অংশগ্ৰহণ কৰে সংক্ৰামা মহিলাৰী ৰাজীৱ ব্ৰহ্ম, দানিশৰ গায়াৰী, ডেৰ হাছাত বসুমতাৰীয়ে। কোকৰাঝাৰত বিপিএফৰ উদ্যোগত বৃহৎ সমদল, বিটিচিৰ নিৰ্বাচন অনুষ্ঠিত কৰাৰ দাবীৰে এই সমদল বাহিৰ কৰা হয় আৰু এই সমদলত অংশগ্ৰহণ কৰে সংক্ৰামা মহিলাৰী ৰাজীৱ ব্ৰহ্ম, দানিশৰ গায়াৰী আৰু ডেৰ হাছাত বসুমতাৰীয়ে। আৰু নিৰ্বাচনৰ দিন ঘোষণা নোহোৱালৈকে আন্দোলন অব্যাহত ৰখাৰ হুংকাৰ প্ৰদান কৰিছে বিপিএফ প্ৰধান সংক্ৰামা মহিলাৰীয়ে। আনহাতে কৰোণা সংকটৰ বাবে বিটিচিৰ নিৰ্বাচন অনুষ্ঠিত নকৰাটো এক বাহানা বুলিও মন্তব্য কৰা পৰিলক্ষিত হ'ল সংক্ৰামা মহিলাৰী। এই মুহূৰ্তত আমি জনাই আছো কোকৰাঝাৰত বিপিএফৰ উদ্যোগত এক বৃহৎ সমদল আজি বাহিৰ কৰা হ'ল আৰু প্ৰতিকূল বতৰকো নেওচা দি সকলো ওলাই আহিল। অংশগ্ৰহণ কৰা পৰিলক্ষিত হ'ল সংক্ৰামা মহিলাৰী, ৰাজীৱ ব্ৰহ্ম, দানিশৰ গায়াৰী, ডেৰ হাছাত বসুমতাৰীকে আদি কৰি শতাধিক লোক। আৰু যেতিয়ালৈকে বিটিচিৰ নিৰ্বাচন অনুষ্ঠিত নকৰে তেতিয়ালৈকে এই সমদল অব্যাহত ৰখাৰ হুংকাৰ প্ৰদান কৰিছে বিপিএফ প্ৰধান সংক্ৰামা মহিলাৰী। আনহাতে কৰোণা সংকটৰ বাবে যিহেতু নিৰ্বাচন স্থগিত ৰখা হৈছে আৰু সেইবাবে এয়া এক বাহানা বুলি মন্তব্য কৰা পৰিলক্ষিত হ'ল মহিলাৰীক আৰু এই মুহূৰ্তত সেই বিশেষ মন্তব্য বিপিএফৰ উদ্যোগত বিটিচিৰ নিৰ্বাচনটো যে অতি সোনকালে কৰিব লাগে এইটো উদ্দেশ্য লৈ পেলাই একশজনীয়া ৰেলী কৰিব, একশজনীয়া ৰেলী কৰিব। ডিমাণ্ডটো হ'ল 27 অক্টোবৰৰ আগত নিৰ্বাচনটো পাতিব লাগে, আমাক গভৰ্ণৰ ৰোল নালাগে, সেইটো পাৰ্পাছটো লৈয়ে আমি আজি ৰেলী কৰিম। অকল কোকৰাঝাৰ নহয়, এইটো গোসাঁইগাঁৱতো হ'ব, আজি বিজনীত হ'ব আজি, আৰু ইয়াৰ পিছত কাজলগাঁও হিচাপে হ'ব। চাৰিটা জেগাত আমি এই একেধৰণৰ একশজনীয়া যিটো ৰেলী সেইটো আমি কৰিম আজি। গতিকে আমি কোভিড-19ৰ ছ'চিয়েল ডিষ্টেঞ্চৰ যিটো নিয়ম নীতি সেইটো মানি পেলাই আমি আজি ৰেলীটো কৰিম। মেমৰেণ্ডামটো আমাৰ দিব, মেমৰেণ্ডামটো অসমৰ মুখ্যমন্ত্ৰী শ্ৰীযুত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়ালৈ আমি এখন মেমৰেণ্ডাম দিব আৰু ষ্টেট আছাম ইলেকশ্যন কমিশ্যনলৈকেও এটা মেমৰেণ্ডাম যাব থ্ৰ ডি চি। সোমবাৰত আমাৰ বাক্সা জিলাত ছালবাৰী, মছলপুৰ আৰু তামোলপুৰত আছে আৰু সোমবাৰতে ভেৰগাঁও আৰু ওদালগুৰিত আছে একেধৰণৰ ৰেলীটো। আৰু ইয়াৰ পিছত আমি বেলেগ বেলেগ ধৰণৰ আমি আন্দোলন কৰিম। মুঠতে যেতিয়ালৈকে নিৰ্বাচনটো ঘোষণা নকৰে তেতিয়ালৈকে আমাৰ ডেম'ক্ৰেটিকভাৱে যিটো আন্দোলন সেইটো চলি থাকিব। নিৰ্বাচন পিছতো কোনো অৰ্থ নাই। এনে আমি শুনিবলৈ পাইছোঁ যে কৰোণাৰ কাৰণে ইলেকশ্যন কৰিব নোৱাৰিব আৰু গভৰ্ণৰ ৰোল এক্সটেণ্ড কৰিম, এইটো বাহানা। আজি কৰোণা থকা স্বত্তেও পাৰ্লিয়ামেণ্ট হৈ আছে, এছেম্ব্লি হৈ গ'ল, ৰাজস্থানৰ ইলেকশ্যনৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে, বিহাৰৰ ইলেকশ্যনৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে, সেইদিনা মিজোৰামত জিলা পৰিষদত ইলেকশ্যন হৈ গ'ল, মুঠতে আৰু আজি IPL খেলা হৈ আছে। এইবিলাক কৰোণা বেমাৰ শেষ নহয়, এইটো যাব। মেলেৰিয়া বেমাৰ যেনেকৈ আছে, কৰোণা বেমাৰো সেই বীজাণুটো থাকি যাব। ইয়াৰ মাজতেও আমি ছ'চিয়েল ডিষ্টেঞ্চ বা কোভিড-19ৰ যিটো নিয়ম নীতি সেইটো মানি পেলাই ইলেকশ্যনটো কৰিব পাৰে। কৰোণা বেমাৰ শেষ নহয়, এইটো বহুত বছৰ যাব।